মায়ে দেখোন তোৰ কথাকে কৈ থাকে অনবৰতে। তই বোলে লখিমী ছোৱালী, তই বোলে আমাৰ ঘৰখনৰ হ'ব লগা লখিমী বোৱাৰী। হয় জানো তই লখিমী ছোৱালী? মোৰ কিন্তু তোৰ ওপৰত সন্দেহ আছে। কচোন তই কি মন্ত্ৰ মাৰিলি মোৰ মা দেউতাৰ বুকুত? মিঠা মিঠা মাত, হৰিণী নয়না চকুৰ পাহিৰ বিজুলী হাঁহিটিৰে মোক প্ৰেমত পেলোৱা দৰে তই চাগে মা দেউতাকো পগলা কৰিলি। দিনে নিশাই মাথো তোৰ গুণকে বখানি ফুৰে। শুনি শুনি পাগল হৈ পৰো মই। নাজানো তোমাৰ মায়া, নাজানো তোমাৰ মহিমা। কি মন্ত্ৰৰে মোহিলি তই? তই জানো পাৰিবি আঘোণৰ পথাৰত লেচেৰি তুলিব, লাহি লাহি আঙুলিৰে ধানৰ মুঠি বান্ধিব। সাজিব লাগিব ঘৰখন, সপোনৰ ঘৰ, য'ত থাকিম তুমি আৰু মই, আৰু থাকিব মা আৰু দেউতা। সপোনৰ সুবাসে আমোল মোলাব, মৰম আৰু মৰমে জীৱন চিনিব। গুলপীয়া ৰং তোৰ প্ৰিয় নহয় জানো? আচলতে মোৰ প্ৰিয়, লগতে মোৰ মাৰো প্ৰিয় গুলপীয়া ৰং। এই যে বজাৰখন নাহৰকটীয়াৰ হায়াৰ ছেকেণ্ডাৰীৰ গাতে লাগি থকা মংগলবৰীয়া সাপ্তাহিক বজাৰখন, য'ত আমি পানী পৰি খাইছিলো, তাতে বোলে কিনিব তোৰ কইনা হাতযোৰ, তোৰ ভাল লগা গুলপীয়া কাপোৰযোৰ। কিমান ভাল লাগিব চাচোন, তই কইনা হবি আৰু মই দৰা হম। আয়তীৰ উৰুলিৰে উদুলি মুদুলি হব, জ্বলিব এশয় গছি চাকি, আমাৰ মিলনৰ সাক্ষী হৈ মধুৰ এটি বেলাত। লাজৰ উৰণি টানি লবি, হীৰৰ সেন্দুৰকণ অলপ দীঘলকৈ পিন্ধিবিচোন। মানুহে কয় বোলে তিৰোতাই সেন্দুৰ দীঘলকৈ পিন্ধিলে পুৰুষৰ আয়ুস বাঢ়ে। এটি সপোন সপোন লগা বাস্তৱ, আৰু দুটি জীৱনৰ এটি সোণোৱালী যাত্ৰা। I can only imagine it's just sweet and beautiful. I really love you. I really love you.